প্ৰথমে দেখুৱাইছোঁ আপোনালোকক সৰস্বতী ফুল এইজোপা হৈছে আমাৰ ঘৰত সৰস্বতী বাহনৰ ফুল আপোনালোকে দেখিছেনে বাৰু এনেকুৱা ফুলজোপা এই গছজোপা যদি ঘৰত থাকে নহয় বহুত শুভ বুলি মনা যায় তাকে দেখুৱাই আজি ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু এতিয়া মানে এই ফুলৰ বাগিচাত আছোঁ দেই আমাৰ মানে ইমান ধুনীয়া ধুনীয়া ফুল ফুলিছে দেখিছে মানে ইমান মৰম লাগিছে দেখিবলৈ দেখি নহওক অসমীয়া বোৱাৰী চেনেলৰ হৈ মই সৰুভিয়া নতুন এটি ভিডিঅ' মাজুলী আপোনালোকৰ সকলোকে স্বাগতম জনালোঁ বগা ফুল ফুলিছে দেখিছেনে বাৰু কিমান মৰম লাগিছে আৰু এতিয়া আপোনালোকে এটা বস্তু দেখোন এইয়া চাওক আমাৰ ইয়াত খুব ধুনীয়াকৈ কল লাগিছে দেখিছেনে কল কিন্তু ওপৰত পকিবই হয় আৰু এইজোপা হৈছে কি নেকি ইমানেই এনেকুৱা ধৰণৰ কিবা মাহ এজোপা আছে এইজোপা চিনি নাপাওঁ কিন্তু এইজোপা হেৰি কৰি পেলাব লাগিব মানে ছিঙি পেলাব লাগিব আৰু এইজোপা হৈছে আমাৰ টেঙামৰা গছ টেঙামৰা খালে নাই বাৰু নতুনকৈ যদি টেঙামৰা খোৱা হয় নহয় বহুত বেছি সোৱাদ লাগে নহয়নে সকলোৱে ঘৰে ঘৰে এল'ভেৰা বহুতেই দেখিবলৈ পোৱা যায় কিন্তু আমাৰ ঘৰত এইজোপাহে চাওকচোন কেনেকুৱা লাগিছে তাৰ পৰা এইজোপা হৈছে মণি প্লান্ত কিমান ডাঙৰ দেখিছেনে আৰু ইনডোৰ প্লেনো লগতে আছে আকৌ দেই এজোপা ইমানখিনি দীঘলকৈ মই এনেকৈয়ে ৰছী এডাল বান্ধি দিছোঁ এই তাঁৰডালতে বগাইছে দেখিছেনে এইয়া তাৰপিছত আকৌ আমাৰ মানে আমি বস্তু বাহনি এইখিনি হৈছে আমাৰ কাম কৰা মানুহৰ বস্তু তাতে বান্ধি ৰাখিছে আৰু ফুলজোপা সেইদিনা দেখুৱালোৱে আপোনালোকক আৰু এতিয়া বোলো ভিতৰলৈ যাওঁ ভিতৰৰ কাম বনখিনি খেলি থৈ যাওঁ তেওঁ গা ধুইছে আৰু এতিয়া ভাত পানী খাই ওলাই যাব মানে ভাত নাখায় আৰু ৰুটি পাকঘৰত সোমাই তাৱৰাখন পাতি এনেকৈ পিঠাগুড়ি অকণমান গুলি ভুৰভুৰীয়া পিঠা বনাওঁ বুলি ভাবিলোঁ কিন্তু আপোনালোকে এনেধৰণে বনাই নাই বাৰু মই ঘিউহঁতে এনেকৈ ভুৰভুৰীয়া পিঠা বনাওঁ কিন্তু একা বেকা হৈ গৈছে বৰ বেছি ভালকৈ নাজানো আৰু এওঁ হ'লে বোলে ৰুটি নাখাওঁ আজি এনেধৰণে খাম বুলি ক'লে তাকে বনালোঁ এয়া চাওকচোন কেনেকুৱা লাগিছে একা বেকা হৈ কিবা হৈ পৰিছে সৰু থাকোঁতে মায়ে বনাই খুৱাইছিল ইমান ধুনীয়াকৈ যে পুৰি এতিয়া সকলোবোৰ কাম বন সামৰি তেওঁ খুৱাই খুৱাই পঠালোঁ আৰু তেতিয়া মই নিজে কেইটামান খাই লওঁ তাকে কেইটামান ভাত বাঢ়ি লৈছোঁ আৰু তেতিয়া তাকে খাই লওঁ এইফালে টেবুলত ভাত সজাই থৈছোঁ এইফালে এজনী মেকুৰী অ ভাত খাবি নেকি অঁ খাবি আ তেতিয়াহ'লে এতিয়া মই ভাত বাঢ়ি ল'লোঁ কাৰণ মই ৰাতিপুৱাই যদি ভাত কেইটামান নাখাওঁ নহয় বহুত বেয়া লাগে ৰুটি চুটি এইবিলাক খাবলৈ মন নাযায় এতিয়া ভাতৰ লগত লৈছোঁ মাছ পিঁয়াজ আৰু অকণমান আম আছিলে লৈছোঁ তাৰপৰা এইখিনি আমৰ আচাৰ আৰু এইফালে মাংস ভাজি এনেকৈয়ে খাওঁ আৰু বৰ বেছি আইটেম লোৱা নাই এতিয়া প্ৰায় দহটা বাজি গৈছে তাৰপিছত বহুতখিনি কাম আছে তাকে আপোনালোকক আজি অকণমান অকণমান দেখুৱাওক কি কাম কৰোঁ আৰু কাপোৰযোৰ সেইদিনা ৰং কৰা কাপোৰযোৰ মানে থাকিলেই নহয় সেই চিলাবলৈ মেলিবলৈ আজি চিলাব লাগিব এইফালে এইটো মেচিন এইফালে চোৱা মেকুৰীয়ে একদম লগত ভাত খাবলৈ ৰেডি আৰু এতিয়া ভাতকেইটা খাই লওঁ তাৰপৰা আকৌ আপোনালোকক লগ পাইছোঁ আৰু ঘৰলৈ কালি অৰ্ডাৰ কৰি বৰ ধুনীয়া বস্তু এটা আনিলে তাকে অকণমান দেখুৱাইছোঁ আমাৰ মানে এয়া চাওক পানী ফুলে কিবা পদুম ফুলে বুলি কয় পদুম ফুলৰ গুটি কি ধুনীয়াকৈ অৰ্ডাৰ কৰি আনিছে কিন্তু গজে নে নগজে নাজানো এয়া চাওকচোন এই দুটা কিন্তু বেয়া চাগৈ সেইকাৰণে হেৰি নহ'ল পানী তললৈ নগ'ল আৰু এইকেইটা কিন্তু ভাল তলৰ এইকেইটা সেই গতিকেলৈ অকণমান দেখুৱালোঁ আৰু তাতে এইযোৰ হৈছে কাপোৰযোৰ কাপোৰযোৰ এতিয়া চিলাই কৰিম আৰু দহি বাতিম বুলি ভাবিছোঁ কিন্তু সময় থাকিলে দহি বাতিম নহ'লে কাইলৈহে বাতিব লাগিব চেষ্টা এটা কৰি চাওঁ আজি দহি আনিম বুলি ভাবিছোঁ পাৰিলে অকণমান আপোনালোকক দেখুৱাম এয়া চাওক কাপোৰযোৰ কিন্তু বৰ মৰম লাগিছে আকৌ আপোনালোকক কেনেকুৱা লাগিছে জানো মানে মেচিন এয়া মই বহিলোঁ এতিয়া কাপোৰযোৰ চিলাই লওঁ তাৰপৰা আকৌ আপোনালোকক লগ পাই আছোঁ কিন্তু মেচিনত বহাৰ আগতে কেইটামান কথা কওঁ আপোনালোকক মই মেচিন আৰু কিবা কিবি চলাবলৈ মেলিবলৈ এইবিলাক মানে শিকা নাছিলোঁ প্ৰথমে দেই দুগৰাকীমান ছাবস্ক্ৰাইবাৰে মোক কৈছে বোলে বাইদেউ আপুনি ইমান কাম জানে আৰু আপুনি কামবিলাক সকলোবোৰে আমাক দেখুৱায় সেইটো নহয় বাইদেউহেঁত কিন্তু আগ্ৰহ থাকিব লাগিব যিকোনো কাম শিকিবৰ কাৰণে আৰু তেতিয়াহে আমি আমাৰ এইবিলাক মানে চিলোৱা হওক বা কিবা মেচিনাৰী কাম হওক এইবিলাক আমি তেতিয়া বহুত সহজ হৈ পৰে মানে যি কি নহওক মই শিকিছিলোঁ যেতিয়া মোৰ ল'ৰাটো আছিলে নাৰ্চাৰীত নাৰ্চাৰীলৈ তাক অনা নিয়া কৰিব লাগে সৰুতে যেতিয়া নহয় স্কুলত দিয়া হয় ল'ৰা ছোৱালীবিলাক তেতিয়া কিন্তু আমি স্কুললৈ মাকবিলাক যাব লাগে তেতিয়া সি সময়কণ আমি বহি থাকোঁ এনেই থাকোঁ তেতিয়া মই ভাবিলোঁ যে কি যে এনেকুৱাকৈ বহি থাকিটো একো লাভ নাই ইজনীয়ে সিজনীয়ে কথা পাতি কিবা এটা শিকি থকাই বোলো লাভ হ'ব সেনেকৈ বুলি মই এখন এই মেচিনেৰী দোকানত শিকিলোঁগৈ টেইলাৰিঙত তাৰ পৰা এই মেচিন তেনেকৈয়ে শিকাই দিলে মোক চলাবলৈ এনেকৈ মই মেচিন চলাব মেলিব নাজানিছিলোঁ যি কি নহওক তেখেতে শিকাই দিলে তাৰপৰা তেওঁ মাহেকে মোৰ পৰা তিনিশকৈ লৈছিলে সকলোখিনি কাম কাজ চিলাবলৈ শিকাই দিলে আৰু তাতে চিলালোঁ আৰু শিকিলোঁ কামখিনি ভাল লাগিল আৰু আজিলৈকে মানে এতিয়া সেইটো মানে এটা সংস্থাপন বুলিয়ে ক'ব লাগিব তেওঁ মানুহগৰাকীয়ে ক'লে যেতিয়া নহয় ময়ো কথাষাৰ শুনিলোঁ আৰু তেনেকৈ শিকি গ'লোঁ গোটেইখিনি মেচিনৰ কাম কাজ এতিয়া নিজৰ কাপোৰ কানি হওক ব্লাউজ হওক কিবা হওক মই সকলোখিনি নিজেই চিলাই লওঁ কিন্তু আনৰ চিলাবলৈ মোৰ বহুত বেছি মানে সময় নাই সেই গতিকেলৈ মানে চিলোৱা সিমান নহয় আৰু বেছি তললৈ মোৰ কৰিলে মোৰ প্ৰেছাৰ আছে প্ৰেছাৰ থকাৰ কাৰণে মানে অকণমান অসুবিধা হয় সেইকাৰণে নিচিলাওঁ আৰু নিজৰ বস্তুকেইটাহে মই চিলাই মেলি পিন্ধোঁ যি কি নহওক নিজৰকেইটা চিলাব পাৰিলোঁ আজিৰ দিনত বহুতেই মানে ভাল আৰু বহুতেই মানে কম খৰচ বুলিয়ে ক'ব লাগিব কিবা এটা কাম যদি নিজে কৰিব পৰা যায় নহয় জানো সেই গতিকেলৈ আপোনালোকলৈ অনুৰোধ থাকিল যেতিয়া নহয় সৰুতে আপোনালোকেও ল'ৰা ছোৱালী স্কুলত দিছে নাৰ্ছাৰীত নাৰ্চাৰীত দিয়া বয়সতে দুবছৰ তিনিবছৰ আমাকবিলাক অহা যোৱা কৰে সকলোৱে যাতে শিকে কামবিলাক টাউনলৈ যেতিয়া নহয় অহা যোৱা কৰি থাকে এখন যদি চিলাই দোকানত বা এখন টেলাৰিঙত গৈ আপোনালোকে শিকিব সকলোখিনি কাম কাজ ধুনীয়াকৈ নিয়াৰিকৈ মানে শিকাই দিব তেওঁলোকে বৰ বেছি দাম নলয় সেইবিলাকত মাহেকীয়া ফিজ সেই মাহেকী মাহে মাহে দি থাকিব আৰু ধুনীয়াকৈ শিকি ল'ব পাৰিব বোলে কিবা কথাতে কয় নহয় এক গুলীমে বোলে দুই চিকাৰ সেই তেনেকুৱা নিচিনা এটা কামত আহি দুটা কাম শিকি যাব পাৰিব সেই দুবছৰ বা তিনিবছৰতে কিন্তু ইমান দিন শিকিব নালাগে মাত্ৰ ছমাহ শিকিলেই হ'ব ছমহীয়া ক'চ এইটো আৰু শিকাই দিব তেনেকৈ আপোনালোকে সকলোৱে শিকি ল'ব পাৰিব আহক এতিয়া কথা পাতি নাথাকোঁ এতিয়া মানে যিটো কামলৈ আগবাঢ়িছিলোঁ তাকে কৰোঁ এতিয়া চিলাই লওঁ সঁচাকৈ এলাহতে যে বস্তুবিলাক চিলাবলৈ থাকিয়ে যায় কিন্তু এই ইদিনা চিলাম সিদিনা চিলাম কৰোঁতে কৰোঁতে দিন বাগৰি গৈয়ে থাকে কিন্তু এলাহ কৰিব নালাগে দেই বেজিকৈ ভাগিলে চেচ দেখিছেনে বাৰু কাইণ্টটোও গ'ল বেজীও ভাগিলে সেইটো চাওকচোন এইটো ক'ত সোমাই গ'ল বেজীটো ভাগি দেখিছেনে নাৰাখা হ'ব অঁ এইয়া চাওক টাইমটো গ'ল আকৌ তাতে বেজীটো এইটো উলিয়াব কেনেকৈ পাৰিম নেকি বৰ ডাঙৰ কথা দহি মেলি মানে এতিয়া হৈ গ'ল আৰু দেই চিলাই মেলি বেলেগকৈ মেলিছে ঘামিঘাটি অৱস্থাই নাইকিয়া হ'লোঁ এইখন হৈছে চাদৰখন আৰু এইখন মেখেলাখন চিলাই মেলি হ'ল আৰু যেনে তেনে এতিয়া কিন্তু দহি বাতিব লাগিব অলপ সময় চাদৰখনত দহি বাতিম বুলি ভাবিছিলোঁহে কিন্তু এতিয়া নহ'ব আৰু এতিয়া ভাত ৰান্ধিব হৈ গ'ল এটা বাজি গ'ল সময় আৰু এতিয়া মানে স্পেচিয়েল বস্তু এটা বনাওঁ কেইদালিনমান কালি এওঁ আনি থৈছিলে তাকে মই ৰ'দত দি ৰাখিছিলোঁ কিন্তু ইয়াতে ৰ'দত দিছিলোঁ চাওকচোন ফুলৰ গছৰ ওপৰতে ৰাখি থ'লোঁ অলপ যদি কচু হিয়লি এনেকৈ ৰ'দত শুকাই খাব পৰা যায় নহয় তেতিয়াহ'লে কিন্তু নোখোজে আৰু বিজলোৱা মানে ভাৱটো নাযায় মুখত কিবাই ফুটিছে তাকে কচু হিঁলি আঞ্জা আজি অকণমান ৰান্ধিম বুলি ভাবিছোঁ দাইল আৰু মাছৰ মাথা দিম অকণমান আপোনালোককো দেখুৱাম কচু শিয়ালি কেনেকৈনো ৰান্ধি খাব পাৰি একেবাৰে সহজ পদ্ধতিত বহুত বেছি ভাৱ লগাই আৰু ঔটেঙা আনি থৈছোঁ ঔটেঙা দিম আজি বোলকচোন অকণমান ৰান্ধোঁ ঔটেঙা কচু শিয়ালি মাছৰ মাথা দি সিজাম আৰু আজি দেই আজা লাগিব খাব লাগিব বহি লৈছোঁ তাকে সিজাব লাগিব মাথা খাবলৈ দিলোঁ এতিয়া সিজাব পৰাই নাই আজি কিন্তু কেইবাদিনো হ'ল কচু হিয়লি আনি থোৱা মইহে সিজাই দিব পৰা নাই তেওঁ কিন্তু বহুত বেছি ভাল পায় সেই গতিকেলৈ আনি ৰাখিলে আৰু মই সিজাবলৈ থাকিলেই শুকাই মেলি টোতোৰা পৰিলে তথাপিতো আজি সিজাম আৰু যিমানেই শুকায় সিমানেই ভাল লাগে কচু শিৱলি খাই আৰু কচু হিয়লি আঞ্জা খাব লাগে বহুতখিনি বেমাৰৰ কাৰণে নিৰ্মূল বাৰু ছিজনৰ বস্তু ছিজনত যদি খোৱা হয় নহয় তাতোতকৈ বেছি ভাল আৰু একোৱেই হ'ব নোৱাৰে সেই গতিকে সেয়া চব কি ধুনীয়াকৈ গুচাই ল'লোঁ নহয় জানো বাৰু দিয়ক এতিয়া অকণমান ধুই লওঁ কিন্তু ভয় লাগে বহুত বেছিকৈ সজোৱাই বুলি মই শুবলৈ টান পাওঁ বাৰু হৈ গৈছে এইফালে লৈছোঁ মাছ কিটুকুৰা এইজনী হৈছিলে কমন কাপ মাছ কালি আনিছিলে আৰু তাৰ পৰা ইয়াত লৈছোঁ দাইল আৰু এই সৰু সৰুকৈ কাটি লৈছোঁ ঔটেঙা ঔটেঙা বৰ বেছি মই কাটিব নাজানো মেহে আৰু ঘৰত যদি এনেকৈ মাছ মাংস ৰন্ধা হয় কিন্তু ধনুলৈ বহুত বেছি মনত পৰে কাৰণ সি মাছ মাংস খাই বহুত বেছি ভাল পায় কিন্তু মাছখিনিত কণী অলপ অলপ লাগি আছিলে মাছৰ কণী এয়া চাওকচোন এইখিনি হৈছে মাছৰ কণী আছিলে একেবাৰে চিম্পুলকৈ বনাম বস্তুখিনি আপোনালোকে ল'ব বৰ বেছি মানে ভাল পচলা নলোঁ গৰম কৰিছে এইবিলাক সেইকাৰণে আমাৰ মানে পাকঘৰৰ লাইটটো বৰ বেছি ডাঙৰ নহয় সেইকাৰণে পোহৰটো বৰ বেছি ভালকৈ অহা নাই আৰু ভিডিঅ' কোৱালিটিবিলাক অকণমান মানে পাকঘৰ বেয়া পাব বেছি গ'লে তথাপিতো তেনেকৈ বিচাৰিছোঁ হৈ গৈছে ইমান গৰম লাগিছে নহয় কি কম আৰু তথাপিতো খানা ৰান্ধিবই লাগিব খাবই লাগিব নহয় জানো ইমান দিনৰ পৰা কচু হেৰিকেইটা আনি থ'লে মই কিন্তু ৰ'দত শুকুৱাই শুকোৱাকেবাৰে টুকুৰা ক'লা ওলালোঁ কিন্তু থাকি যোৱা তেলখিনিতে মানে অকণমান এনেকৈ পিঁয়াজ দি ল'লোঁ আৰু তাতে মানে বনাবলৈ থকাৰ কাৰণে আজিকালি সময় পোৱাগিল পাইছোঁ আৰু ইমান দূৰৰ পৰা আনি পিনে আজিকালি নহয় মানুহজনে ৰাতি চিমা নাপাওঁ বনাই নিদিলে বাৰু কেনেকৈ এইবিলাক মানে বৰ বেছি সুবিধাও নাপালে আৰু লাইটৰ অকণমান ইয়াত অসুবিধা এইফালে এইটো ভাত দিলে হ'ল দাইলো সেইকাৰণে অকণমান আন্ধা আন্ধা লাগিছে এইফালে দাইল আৰু হেৰি আছিলে মানুহকে এনেকৈ লগতে দিওঁ অকণমান এনেকৈ ভাজি ভাজি অল্প যদি এনেকৈ অলপ লাগি ধরে তেতিয়া কিন্তু আঠাটি মরে যায় অকণমান ভাজিলোঁ তেতিয়া কিন্তু লাগি নিচিনা হৈছে নহয় অলপ এনেকৈ পানী দি লৈছোঁ অলপ দেৰি সিজিবলৈ দিব লাগিব আৰু এনেকৈ হঠাৎ আহি গ'ল আলহী আলহীৰ কাৰণে এনেকৈ চৰবত বনালোঁ আৰু ইমান দুপৰীয়া অহাৰ কাৰণে ভগৱান ৰূপী আলহীক চৰবত দিবলৈ বুলি আগবাঢ়িলোঁ আপুনি তলতে বহিলে যে মই ইয়াতে থৈছোঁ থাউণ্ডা এখন ক'ৰ পৰা আহিলে বুলি ক'লে আপোনালোকে বৰদোলনি এতিয়া চব্জি সিজা হৈ গৈছে ফ্ৰাই কৰা মাছখিনি এতিয়া এতিয়া লাহেকৈ মোৰ চব্জিখিনি সিজা হৈ গৈছে এয়া চাওক কি ধুনীয়াকৈ সিজি পৰিলে নহয় জানো মানে বহুত টেষ্টি লাগিব চাগে খাবলৈ খাই চালেহে জানিম আৰু কেনেকুৱা টেষ্টি হৈছে কিন্তু প্ৰথম এইবাৰ কচু হিয়লি খাইছোঁ কিন্তু আগতে খোৱা নাছিলোঁ বাৰু কি হৈছে তোৰ ক'ত তুমি চাই এতিয়া মানে চব্জি ৰন্ধা মেলা হৈ গ'ল এতিয়া এনেকৈ থাকক তেওঁ আহিব তেতিয়া মানে বাঢ়ি মেলি খাম আৰু এতিয়া এইবিলাক বঢ়া মেলা বা খোৱা মেলা এইখিনি নেদেখুৱাওঁ এইবিলাক ভিডিঅ'ত দেখুৱাব মোৰ মন নাযায় বাৰু সেই গতিকেলৈ নেদেখুৱাওঁ আপোনালোকক আৰু কিন্তু এটা কথা আপোনালোকক কওঁ কিন্তু বলক বাহিৰৰ ৰুমলৈ যাওঁ বাহিৰৰ ৰুমত অকণমান ঠাণ্ডাত মানে ফেনৰ সাৱাত বহি দুৱাৰ সাৰ আপোনালোকৰ লগত মানে কথা পাতোঁ কথা এইটো কাৰণে পাতিবলৈ লৈছোঁ গৰম মানে আঘাতক গৰম লাগিছে এতিয়া আইতা কেইগৰাকী আহিছিলে আমাৰ ঘৰলৈ কি কাৰণত আহিছে কি কাৰণত নাই অহা সেইবিলাক বাৰু মই নকওঁ কিন্তু এটা কথাৰ কাৰণে মই আপোনালোকৰ আগত মানে দুৱ খাৰ পাতোঁ বুলি কৈছোঁ যে কিছুমানে দুখ দিয়ে ল'ৰা ছোৱালীক আৰু কিছুমানে দুখ দিয়ে মানে এনেকুৱা ধৰণৰ মাক দেউতাকক আৰু এতিয়া মানে সম্পূৰ্ণ বিপৰীত বুলিয়ে ক'ব লাগিব এতিয়া মই যিখিনি দেখিলোঁ কথা বতৰা যিখিনি পাতিলোঁ কিন্তু আমাৰ ল'ৰা ছোৱালী গাতে যে দুখ সেইটো নহয় কিছুসংখ্যক লোক আছে মানে এনেকুৱা ধৰণৰ নিজেই অকণমান অসতি টাইপৰ হয় মাক দেউতাক ঘূৰোঁ ল'ৰা ছোৱালীক মানে বদনামটো আগতীয়াকৈ দিব বিচাৰে যে ল'ৰাই আনোপুৱায় ল'ৰা ছোৱালীয়ে নিপিন্ধে এনেকুৱা ধৰণৰ আৰু মানে বহুতখিনি অজুহাত বাৰু দেখিছোঁ সেই তেনেকুৱাখিনি ঘটনা আমাৰ অসমত বা অন্য ঠাইতো হয় যিখিনি নহওক আৰু এতিয়া মই যিখিনি দেখিলোঁ কিন্তু মাক দেউতাকৰ গাতো অকণমান অকণমান ভুল আছে আৰু নাই বুলিও মই নকওঁ কাৰণ মানে কি ক'ম এতিয়া আপোনালোকক কিছুমান কথা মানে ক'বলৈ মনো নাযায় এতিয়া আপোনালোকক এইখিনি কথা মই কি কাৰণে ক'লোঁ আপোনালোকে হয়তো চাগে মোৰ ভিডিঅ'টো চাই গম পাইছেই কিছুমান মানে অজুহাতৰ দৰে তেওঁলোকক মই সুধিলোঁ যে ল'ৰা ছোৱালী আছেনে আছে আৰু ক'লে যে বোলে তুমি ইউটিউবত নিদিবা বোলে বহুতখিনি ঝা যি আছে যি জোঁৱাই আছে আমুক আছে তামুক আছে এনেকুৱা ধৰণকে দিলে আমি দেখিলে মানে লাজ পাওঁ এনেকুৱা ধৰণৰকৈ কথাষা ক'লে মই বোলো কিয় আহ আপোনালোকেতো আমাৰ ঘৰলৈ আলহীৰ দৰে আহিছে আলহীৰ দৰে মই সন্মান কৰিছোঁ বাৰু কি হৈছে কি নাই সেইখিনি আপোনালোকৰ ইমান ভিতৰলৈ মই সোমোৱা নাই হয়তো চাগে আপোনালোকে বুজি পাইছে কথাষাৰ তাৰ পৰা লাজ কৰিছে কিন্তু যদি পুতেক বা জীয়েকহঁতে মৰম চেনেহ কৰি খুৱাই পিন্ধাই ৰাখিছে তেতিয়াহ'লেনো ইমান ৰ'দত ইমান তীখৰ ৰ'দত ঘূৰি ফুৰিব লাগিছে কিয় নাহিলেও হয় ঘৰতে থাকিলেও হয় ঘৰৰ যিখিনি কাম বন আৰু যিখিনি বয়সস্থ মানুহৰ কাম বন সেইখিনি কৰি থাকিলেও হয় কিন্তু এতিয়া তেওঁলোকে মানে সম্পূৰ্ণ মানে বিপৰীত আৰু কি ক'ম আপোনালোকক এতিয়া অকণমান আপোনালোকক দেখুৱালোঁ কিন্তু এইটো কথাই যে নাভাব্য যে অকল আমাৰ ল'ৰা ছোৱালী গাতেই দুখ মাই দেউতাকৰ গাত দুখ নাথাকে সেইটো নহয় মই আজি সম্পূৰ্ণ ঘৰ দুপৰীয়া মানে প্ৰমাণ পাইছোঁ আপোনালোকক অলপ ভিডিঅ' ক্লিক কেইটামান অকণমান দেখুৱালোৱে ত' কেনেকুৱা পালে কিবলৈ জনাব বৰ বেছিকৈ নকওঁ এইবিলাক কথা আৰু কৈয়ো লাভ নাই বুলিয়ে ক'ব লাগিব যি কি নহওক ভিডিঅ'টি এইখিনিতে সামৰিব লাগিব আগলৈ আহি থকা ভিডিঅ'বিলাক আপোনালোকে চাবলৈ নাপাহৰিব আজিলৈ আহোঁ ধন্যবাদ